Namaskar, মই গিতিকা আপোনালোকক সকলোকে স্বাগতম জনাইছো মোৰ YouTube চেনেল লৈ আখা কৰো আপোনালোকে সকলোৱে ভালে আছে আৰু পোনপ্ৰথমে মই আপোনালোকক সকলোকে দুৰ্গা পূজাৰ শুভকামনা জনাইছো আৰু আজি হৈছে নবমী ভাবিছো এপাক উলাই যাও বুলি কাৰণ পূজাটো তেনেকে হোৱা নাই কিন্তু আমাৰ ভতিজা জনি আছে মানে পলিজনী তাইক লৈ এপাক উলাই যাও বুলি ভাবিছো কত যাও কিন্তু নাজানো যত যাও আপোনালোকক দেখাই থাকিম তেতিয়া আপোনালোককো লগতে লৈ যাও বলকচোন তেনেহ'লে কত যাও আৰু মোৰ ড্ৰেছটো কেনেকুৱা লাগিছে কওকচোন ঠিক আছে তেনেহ'লে লগ পাই আছো অলপ পাছত আমি ওলাই আহিলো ক'ত যাম ক'ব নোৱাৰো ক'ত যাম কিন্তু ওলাই আহিছোঁ এতিয়া তেল ভৰাব লৈছে এতিয়া এটি হ'ল দুদিন অহা তাইক অকণমান পূজা দেখুৱাই আনো পূজা বুলি নহয় আৰু এনেই এপাক ফাষ্টফুড খাই বহুত ভাল পায় ফাষ্টফুড খুৱাই আনো তাইক দোকানত অকণমান সোমাই লৈছোঁ আৰু তাই চিপছ খাওঁ বুলি কৈছে আৰু আকৌ এতিয়া যাত্ৰা আৰম্ভ কৰিলোঁ আৰু ইয়াৰ পৰাই আৰম্ভ হৈছে বগীবিলৰ দলংখন এতিয়া আমি বগীবিলৰ ওপৰত নামি মই পইচা এটা দি প্ৰথমে সেৱা কৰি ল'লোঁ তাৰপিছত ফটো ক্লিক কৰাত কিবাকিবি কৰাত লাগি গ'লোঁ আৰু আজি নৱমী হয় সেইকাৰণে মই ৰেড ড্ৰেছটো পিন্ধিবলৈ অলপমান চেষ্টা কৰিলোঁ আজি নৱমী দিনা বোলে ৰেড ড্ৰেছ পিন্ধে ৰেড আৰু হোৱাইট সেইকাৰণে ময়ো পিন্ধিবলৈ অকণমান ট্ৰাই কৰিলোঁ এতিয়া আমি বগীবিল পালোঁহি ভাবিলোঁ এপাক এনে আহি যাওঁ আৰু এই প্ৰথমতে অহা নাই পূজা বুলিতো একো নাই সেইকাৰণে ভাবিলোঁ আমি তাই স্কুটিতে আহিলোঁ ভাবিলোঁ এপাক আহি যাওঁ আৰু লগতে আপোনালোককো দেখাওঁ বুলি বহুত ৰদ দিছে আৰু এইখন হৈছে ছেকেণ্ড লংগেষ্ট ব্ৰহ্মপুত্ৰৰ ওপৰত থকা ব্ৰিজ মানে দলং আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে 494 কিলোমিটাৰ ডিব্ৰুগড়ৰ পৰা আহি চিধা ইপাৰৰ হৈ আহিলোঁগৈ এপাক এতিয়া যামগৈ ঘৰলৈ এইফালে
দদাই ঘটি যায় অকল বহি খুয়াত ব্যস্ত হৈ আছে কি খাজা দিয়া গো পুর রোড দিছে আমি যাও গই আজি হৈছে নবমী আপোনালোকে ভিডিওটো আজিতো নাপাব দশমী দিনাহে পাব চাগৈ পূজাৰ শুভেচ্ছাটোতো আপোনালোকৰ পিছতীয়াই হ'ল বাৰু কোনো কথা নাই এতিয়া গৈ আছোঁ গৈয়ে আছোঁ মানে আহি আহি আমাৰ প্ৰায় তিনিটাই বাজিলে তিনি বজাত ৰেষ্টুৰেণ্টত সোমাই কিবা এটা খাই ল'লোঁ আৰু আকৌ ঘৰলৈ বুলি যাত্ৰা কৰিলোঁ তেনেহলে মোৰ ভিডিওটো আজি ইমানতে সামৰো বুলি ভাবিছোঁ আন্ধাৰো হৈ গ'ল আৰু আপোনালোকলৈ আগবঢ়ালোঁ দুখনমান ফটো যিকেইখন মই বগীবিলত ক্লিক কৰিছিলোঁ আৰু যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তেনেহলে আজিলৈ আহোঁ বাই বাই